ইয়াৰ বাবে লাগিব দুডাল ষ্ট্ৰ এটা পানীৰ গিলাচ আৰু সৰু সৰু ষ্টাইৰফম্বল এডাল ষ্ট্ৰ লোৱা তাৰে তিনিভাগৰ এভাগ অংশত অলপ কাটি সডাল সমকুল হোৱাকৈ বেঁকা কৰা সৰু ৰাবৰ বেণ্ডৰ অংশ এটা ভাজ কৰি তাৰ অংশত লগাই দিয়া যাতে স্বৰ দুয়োটা অংশ ইটোৰ লগত ইটো লম্বভাৱে থাকে এতিয়া সৰু অংশটো পানীত থৈ বাকী অংশৰে খুৱাই দিয়া তুমি দেখিবা পানীখিনি মৰাৰ দৰে চিটিকিছে এইবাৰ এডাল শকত ষ্ট্ৰ লৈ তাৰে তিনি ভাগৰ এক অংশত কটা আৰু ৰাবাৰৰ অংশ লগাই দিয়া যাতে ষ্ট্ৰৰ দুয়োটা অংশ সমকুণত থাকে সৰু ভাগটো ষ্টাইৰফম থকা গিলাচত ৰাখি ফুৱালে ষ্টাইৰফম বলটো পাইপৰ মাজেৰে বাহিৰলৈ ওলাই পৰিব